हेलो फ्रेंड्स बहुत दिনৰ মূৰত পুনৰ মই আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো আজি মই বহুত ভিউয়াৰ্সৰ বহুত দিনৰ পৰা কৰি অহা ৰিকুৱেষ্ট এটা ভেজ থালি ৰেচিপিটো কেনেকৈনো বনাব লাগে তাকে আপোনালোকক দেখুৱাম বহুত সিম্পলত বনাম বহুত কম সময়ৰ ভিতৰতে আপোনালোকে এনেকুৱাকৈ ভেজ থালি বনাব পাৰে ৰেষ্টুৰেণ্টৰ নিচিনাকৈ ঘৰতে পৰিবেশন কৰিব পাৰে তেন্তে আহকচোন চাওক ভেজ থালিৰ বাবেনো মই আজি কি বনালো প্ৰথমতে মই মসুৰ দালিখিনি বনাম এক কাপ ডাঙৰ কাপেৰে মসুৰ দালি লৈছো কুকাৰত আৰু এক কাপ মসুৰ দালিৰ বাবে 3-4 কাপ পানী দিব পাৰে নিমখখিনিও দি লৈছো আৰু ঢাকনিখন বন্ধ কৰি এতিয়া এটা সিটি আহিব দিম আৰু ভালদৰে প্ৰেছাৰখিনি ৰিলিজ হ'ব দিম নিজে নিজে কেতিয়াবা কিছুমান মসুৰ দালিত এটা সিটি নাহিলেও ধুনিয়াকৈ হৈ যায় এতিয়া মই কেৰাহীত তেল অকনমান দি দিছো কেৰাহীটো গৰম হোৱাৰ পিছত আৰু তেজপাত দিছো একেলগতে শুকান জলকীয়া এটা দিছো আৰু পাঁচফোৰণ অকনমান দিছো একেলগতে পিয়াজখিনিও দি লৈছো আৰু এইখিনি ৰঙচুৱা কৰি ভাজি লম এটা মিডিয়াম আকাৰৰ বিলাহী ডাঙৰকৈ কাটি ইয়াতে দি দিছো লগতে হালধিৰ গুৰিখিনিও দি লৈছো এইখিনি 1-2 মিনিট মান লৰাই লোৱাৰ পিছত দালিখিনি ইয়াতে দি দিব দালিখিনি যেতিয়া ভালদৰে উতলি উঠিব তাৰ পিছত জিৰা গুৰি মই সৰু চামুচেৰে আধা চামুচ দি দিছো আৰু অকনমান ধনিয়া কাটি দিছো তাৰ পিছত গেছটো অফ কৰি দিব এতিয়া মই মাহৰ দাইলখিনি বনাম কুকাৰত ডাঙৰ বাটিৰে এবাটি মাহৰ দাইল দিছো আৰু 3-3.5 বাটি মান পানী দিছো আৰু নিমখখিনি দি দিছো লগতে অকনমান আদা সৰু চামুচেৰে আধা চামুচ মান থেতেলি দি দিছো আৰু 5-6 ফুটা নহৰু দি ঢাকনিখন বন্ধ কৰি যেতিয়া সিটি আহিব লব তাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে লো ৰাখিব আৰু লো ফ্লেমত 15 মিনিটৰ কাৰণে ৰাখি দিব ভালদৰে প্ৰেছাৰখিনি ৰিলিজ হৈ যোৱাৰ পিছত কেৰাহী এটা গৰম হোৱাৰ পিছত ইয়াতে তেলখিনি দি দিছো পাঁচফোৰণ লগতে তেজপাত শুকান জলকীয়া আৰু গোটা জিৰা অকনমান দি লৈছো একেলগতে দালচিনি অকনমান দিছো আৰু কেই সেকেন্ড মান পিছত পিয়াজখিনি দি ভালদৰে লৰাই ৰঙচুৱা কৰি ভাজি লোৱাৰ পিছত পুনৰ অকনমান আদা নহৰু আৰু হালধিৰ গুৰিখিনি দি 1-2 মিনিটৰ কাৰণে লৰাই থাকিম মিডিয়াম ফ্লেমত আৰু তাৰ পিছতে দাইলখিনি ইয়াতে দি দিম হাই ফ্লেমত যেতিয়া ভালদৰে হাই ফ্লেমত 1-2 মিনিট মান উতলি উঠিব তাৰ পিছত ধনিয়াখিনি দি দিব আৰু গেছটো অফ কৰি দিব পাৰে এতিয়া মই মিক্স এখন সবজি বনাম তাৰ বাবে ফুলকবি লৈছো এটা ডাঙৰ ফুলকবিৰ 4 ভাগৰ এভাগ এটা গাজৰ ডাঙৰকৈ গুটেখিনি কাটি লৈছো এটা ডাঙৰ আলু আৰু আধা কাপ মান মটৰ প্ৰথমতে কেৰাহীটো গৰম হোৱাৰ পিছত অকনমান তেল দি দিছো পাঁচফোৰণ অকনমান দি দিছো যেহেতু মই সবজি বনাম লগতে পিয়াজ আৰু কেঁচা জলকীয়া দি এইখিনি 1-2 মিনিট সময় লৰাই থাকিম মিডিয়াম ফ্লেমত এতিয়া হালধিৰ গুৰিখিনি দি লব আৰু যিখিনি সবজি আমি কাটি ৰাখিছিলো সেইখিনি দি দিব নিমখখিনি দি লৈছো এই সবজিখন মই একেবাৰে সিম্পলত বনাম একো মছলা ব্যৱহাৰ নকৰো ইয়াতে এইখিনি লৰাই লৈছো আৰু তাৰ পিছত 3-4 মিনিট মান পিছত বিলাহী এটা কাটি দি দিব পাৰে বা বিলাহীটো নিদিলেও কোনো কথা নাই মাজে মাজে আপুনি চেক কৰি থাকিব আৰু অকনমানকৈ পানী ছটিয়াই থাকিব পাৰে ঢাকনিখন দি দিছিলো আৰু যেতিয়া 20-25 মিনিট মান হৈ যাব তাৰ পিছত মই সবজিখিনি ভালদৰে সিজি উঠাৰ পিছত অকনমান জিৰা গুৰি ছটিয়াই পুনৰ মিক্স কৰি লৈ এতিয়া গেছটো অফ কৰি দিম আপুনি ইয়াতে কেঁচা ধনিয়াও দিব পাৰে এইবাৰ মই বনাম পনীৰ বাটাৰ মছলা তাৰ বাবে অকনমান তেল দি লৈছো মিডিয়াম ফ্লেমতে শুকান জলকীয়া তেজপাত আৰু গোটা জিৰা দি লৈছো একেলগতে ডাঙৰ পিয়াজ এটা ডাঙৰকৈ কাটি লোৱা 3টা বিলাহী ডাঙৰকৈ কাটি লৈছো দালচিনি ইলাচি লং কাজু 15-20টা আদা নহৰু এই গুটেখিনি দি লৈছো একেলগতে অকনমান নিমখো দি লম গুটেখিনি এবাৰ মিক্স কৰি লৈ নিমখখিনি দি লোৱাৰ পিছত পুনৰ এবাৰ মিক্স কৰি লম 1-2 মিনিট সময় আৰু তাৰ পিছত 1 কাপ মান পানী ইয়াতে দি দিব এতিয়া মিডিয়াম টু লো ফ্লেমত ঢাকনি দি এইখিনি 4 মিনিট মানৰ কাৰণে ৰাখি দিব আৰু যেতিয়া অকনমান সিজি উঠিব এই গুটেখিনি ঠাণ্ডা হোৱাৰ পিছত মিক্সাৰত এনেকুৱাকৈ ধুনিয়াকৈ একেবাৰে মিহি হোৱাকৈ পিছি লব এতিয়া পুনৰ হে একেখন কেৰাহীতে মই বাটাৰ দিম 5-6 চামুচ মান ডাঙৰ চামুচেৰে আৰু তাৰ পিছতে মিডিয়াম টু লো ফ্লেমতে যিখিনি আমি পেষ্ট বনাই ললো গুটে মছলাখিনিৰ পৰা সেইখিনি ইয়াতে দি দিছো একেলগতে আধা কাপৰ পৰা 1 কাপ মান পানী দি লব মই অকনমান কাশ্মীৰী ৰেড চিলি পাউডাৰো দিছো কালাৰটোৰ বাবে এতিয়া মিডিয়াম ফ্লেমতে ইয়াতে পনীৰখিনি দি দিব একেলগতে মই আধা চামুচৰ পৰা 1 চামুচ সৰু চামুচেৰে চেনি দিছো
লগতে গৰম মছলা অকণমান দি দিছোঁ যদি আপোনাৰ তাত থাকে কসুৰি মিঠি অকণমানো ইয়াতে দি ল'ব পাৰে গোটেইখিনি অকণমান মিক্স কৰি লৈছোঁ আৰু এইখিনি ঢাকনি দি 3 পৰা 4 মিনিট সময় লো ফ্লেমত ৰাখি দিম 3-4 মিনিট পিছত এবাৰ লৰাই দিছোঁ আৰু এইখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিম এতিয়া মই বনাম মোৰ ফেভৰেট বেসনেৰে নৰসিংহ পাতৰ ভাজি এনেকুৱাকৈ দীঘলকৈ ঠাৰিখিনি মই নৰসিংহ পাতৰ লৈ লৈছোঁ 4-5টা মান আৰু তাৰ পিছত আধা কাপ মান বেসন লৈছোঁ ইয়াতে আধা চামুচ মান নিমখ দি দিব একেলগতে আধা চামুচ মান সৰু চামুচেৰে হালধিৰ গুড়ি অকণমানকৈ পানী দি এইখিনি ভালদৰে মিহলি কৰি ল'ব এই মিশ্ৰণখিনি পনীয়া হ'ব নালাগে কিন্তু গাঢ় হৈ থাকিব লাগে ঠিক এনেকুৱা ধৰণৰ এতিয়া কেৰাহীত মই সৰহকৈ তেল দি দিছোঁ আৰু তেলখিনি একেবাৰে ভালদৰে গৰম হোৱাৰ পিছত নৰসিংহৰ পাতৰ ঠাৰিখিনি এনেকুৱাকৈ বেসনৰ মিশ্ৰণখিনিত লেটিয়াই গেছৰ ফ্লেমটো মিডিয়াম টু লো ৰাখি এটাকৈ দি দিব দেখিছেনে বহুতে ভাল পাওঁ মই এই ৰেচিপিটো তো সেইকাৰণে মই আপোনালোককো দেখুৱালোঁ 1-2 মিনিট মানৰ মূৰে এনেকুৱাকৈ উলট পালট কৰি থকাৰ পিছত ৰঙচুৱা পৰালৈকে ভাজি ল'ব আৰু তাৰ পিছত উলিয়াই ল'ব এতিয়া বনাম বেঙেনা ভাজি তাৰ বাবে ডাঙৰ গোল আকৃতিৰ বেঙেনা এটা লৈছোঁ আৰু একেবাৰে পাতলকৈ গোল আকৃতিতে কাটি ল'ব কেৰাহীটোত তেলখিনি দিয়াৰ পিছত তেলখিনি গৰম হোৱাৰ পিছত লো টু মিডিয়াম ফ্লেমত হালধিৰ গুড়ি আধা চামুচ আৰু নিমখ আধা চামুচ মান দি দিছোঁ আৰু ইয়াতে বেঙেনাখিনি দি দিব মিডিয়াম টু লো ফ্লেমত বেঙেনাখিনি প্ৰথম দিয়াৰ পিছতে এবাৰ উলুটাই দিছোঁ আৰু ঢাকনি দি এইখিনি 1-2 মিনিটৰ কাৰণে ৰাখি দিম উলট পালট কৰি দুটা সাইডে বেঙেনাৰ ভালদৰে ৰঙচুৱা পৰালৈকে 4-5 মিনিট মান সময় ভাজি ল'ব আৰু তাৰ পিছত টিস্যু পেপাৰত উলিয়াই ল'ব আৰু একেবাৰে শেষত বনাম পাপৰ সেই একেখিনি তেলতে মিডিয়াম টু লো ফ্লেমত পাপৰ এখন দি দিছোঁ আৰু উলট পালট কৰি কেইছেকেণ্ডমান পিছত হৈ যোৱাৰ পিছতে উলিয়াই লৈছোঁ আৰু এখন বনাইছোঁ সালাড বিলাহী এটা গোল আকৃতিত কাটি লৈছোঁ পিয়াজো ঠিক তেনেকৈ কাটিছোঁ বিট এটা কাটিছোঁ আৰু গাজৰ এটা কাটি লৈছোঁ লগতে নেমু এটা কাটি লৈছোঁ আৰু ওপৰত ছটিয়াই দিছোঁ অকণমান কলা নিমখ আৰু এয়া ৰেডি হৈ গ'ল একেবাৰে সিম্পল ঘৰতে বনোৱা ভেজ থালি মই কাহৰ কাঁহী এখনৰ মাজত ভাতখিনি দি লৈছোঁ কাষত বেঙেনা ভাজি পাপৰ এইপিনে চব্জিখন আৰু তাৰ সন্মুখত তিল বটা অকণমান দিছোঁ নৰসিংহ বেসনেৰে ভাজিখন দি লৈছোঁ ইয়াৰে পিছতে বাওফালে দিছোঁ এগিলাচ পানী 1 কাপ দৈ বাটাৰ পনীৰ মছলা বাটি তাৰ পিছত মচুৰ দাইলৰ বাটি ইয়াৰে পিছতে মাহৰ দাইলৰ বাটি আৰু কাষতে দিছোঁ সালাডৰ প্লেটখন এনেকুৱাকৈ আপোনালোকেও কেতিয়াবা অকণমান সময় উলিয়াই ভেজ থালি বনাবচোন ঘৰতে বহুত ভাল লাগে মইতো বহুত ভাল পালোঁ লগতে মই যাৰ কাৰণে বনাইছিলোঁ তেওঁলোকেও বহুতে ভাল পালে বহুত প্ৰশংসা কৰিলে গতিকে মই বিচাৰিছোঁ আপোনালোকেও মোৰ পৰা এই ভিডিঅ'টো চাই এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আজিলৈকে আহিছোঁ ধন্যবাদ